জালুকবাৰী চৰকাৰী আয়ুৰ্বেদিক মহাবিদ্যালয় বছৰজ জয়ন্তী আজিৰ পৰা বছৰজোৰাকৈ বছৰজ জয়ন্তীৰ শুভাৰম্ভণী অনুষ্ঠান পতাকা উত্তোলনেৰে আৰম্ভ কাৰ্যসূচী 75 গৰাকী বিশিষ্ট ব্যক্তিয়ে উত্তোলন কৰে 75খন পতাকা পতাকা উত্তোলনৰ পাছতে অনুষ্ঠিত হয় মুকলি সভা মুকলি সভাত অংশগ্ৰহণ কৰে এনডিটিভিৰ মুখ্য সম্পাদক ৰাষ্ট্ৰী পাইল বৰুৱাই আমাৰ সৌভাগ্য হৈছিল এই মহাবিদ্যালয় সন্দৰ্ভত আমাৰ সন্মানীয় দৰ্শকসকলক কিছু কথা অৱগত কৰাৰ আৰু সময় সাপেক্ষে আমি তেনেধৰণে দুই এটা অনুষ্ঠান কৰি আমি অভিভূত হৈছিলোঁ আৰু আপোনালোকে বহুতে জানে বা বহুতে নাজানে যে এইখন মহাবিদ্যালয় মোৰ সন্মুখত বহি আছে ডাক্তৰ বংগজ বৰ্মন মই এটা কথা ক'ব পাৰোঁ যে তেখেতক সেইদিনা যেতিয়া এটা অপাৰেশ্যনৰ কথা সংক্ৰান্তত আমি আহিছিলোঁ তেতিয়া তেখেতে কৈছিল যে এই বছৰত 1000টা এনে অপাৰেশ্যন পাৰ হৈছে আৰু সেই অপাৰেশ্যন ফিচুলা হওক বা পাইলছৰ হওক যিবোৰ আন ঠাইলৈ গ'লে মানুহে বিশেষভাৱে উপকৃত নহয় ইয়াত ইমান সুন্দৰভাৱে ডক্টৰ পংকজ বৰ্মনৰ নেতৃত্বত এটা টীমে কাম কৰি আছে মই তেখেতকো আমাৰ সম্ভাষণ জনাইছোঁ আৰু লগতে মই জানো ইয়াত যিসকল বাত বিষত ভুগি থাকে আক্ৰান্ত হৈ থাকে সেই লোকসকলো আহি বহুল পরিমাণে উপকৃত হয়েছে গতি আপনার এই সেবা অথলে না যায় এই কষ্ট অথলে না যায় আর আজি প্রসার আর প্রসারও সমান্তরালভাবে হয়েছে কিছুদিন পূর্বে আপনার ইয়াত যেহেতু এটা অনুষ্ঠান হয়েছিল তেতিয়াও বহু লোকে আমাকে এতিয়াও ফোন করে যে এনে ধরনের যেটা এই শল্য চিকিৎসার কথা আহে চকুর ইয়াত যে নিদান আছে সেই কথাও বহু লোকে না জানে চকুর নিদান আছে চকুরও ইয়াত অপারেশন হয় বা আন যে আমি এলোপেথিকৰ ক্ষেত্ৰতে ক'ব পাৰোঁ যেনেধৰণে হয় আধুনিক চিকিৎসা পদ্ধতিত আয়ুৰ্বেদিকতো সেই একেখিনি ইয়াত হয় অতি সুন্দৰ আৰু এই অনুষ্ঠানটো আয়ুৰ্বেদিক কলেজ 22 ডিচেম্বৰ একে বছৰ 1948 চনত স্থাপিত হৈছিলে আৰু প্ৰথমতে এইটোৱে পদক্ষেপ লৈছিলে যে যিহেতু আয়ুৰ্বেদিক কলেজ অসমত নাছিলে সেইকাৰণে অসমতে প্ৰথমতে গুৱাহাটীত কৰিছে গতিকে আজি এই অনুষ্ঠানত আহি মোৰ ইমান আনন্দ ভোগ কৰিছোঁ আৰু মই নিজে গৌৰৱ অনুভৱ কৰিছোঁ এইটো কাৰণে কাৰণ তেখেতে স্থাপিত কৰা প্ৰথম কেইবাখনো অনুষ্ঠান কৰিছিলে এডুকেশ্যন ধৰক গুৱাহাটী বিশ্ববিদ্যালয় হাইকোৰ্ট ইঞ্জিনিয়াৰিং কলেজ তাৰপিছত ফৰেষ্ট এখন কেইবাখনো কৰিছিলে গতিকে সেই হিচাপে আজি যিহত আৰু মই বিশেষকৈ অশেষ ধন্যবাদ জনাব বিচাৰিছোঁ আয়ুৰ্বেদিক কলেজৰ প্ৰিন্সিপাল আৰু গোটেইখিনিয়ে মিলি যি ধৰণে কৰিছে আৰু মোক যিখিনি সন্মান দিছে আজি মানে মই কেতিয়াও জীৱনত মই কেতিয়াও পাহৰিব নোৱাৰোঁ আজি ৰাতিপুৱা হ'ল আমাৰ প্ৰথমতে হ'ল আমাৰ ৱাল মেগাজিন এখন আছিল সেইখন উন্মোচন হ'ল তাৰপিছত পতাকাত উত্তোলন হ'ল আমাৰ মহাবিদ্যালয়ৰ এখন পতাকা আছে নহয় সেইখন মহাবিদ্যালয় উত্তোলন কৰিলোঁ তাৰপিছত এই 75 বছৰীয়া জন্ম জয়ন্তীত 75খন আমি পতাকা উত্তোলন কৰিলোঁ বিভিন্ন বিভাগৰ মানুহ আমাৰ সাংবাদিকৰ পৰা আৰম্ভ কৰি আমাৰ বিজনেছমেন আছে আমাৰ তেখেতসকলক নাৰ্ছ সাহিত্যিক আছে কবি আছে আমাৰ নাৰ্ছিংৰ মালিক আছে আমাৰ ডক্টৰ্ছ আছে খেল বিভাগৰ মানুহ আছে আটাইবোৰ ফিল্ডৰে মানুহবিলাক আমি মাতিছিলোঁ তেখেতসকল আহিছিলে আমি তেখেতসকলৰ কিবা নহয় কিবা ৰিলেশ্যন আছে আমাৰ আয়ুৰ্বেদিক মহাবিদ্যালয়ৰ লগত আৰু আমাৰ তেখেতসকলক যেতিয়াই গম পাইছিলে আমাৰ 75 বছৰীয়া জন্ম জয়ন্তী আহি আছে বুলি প্লেটিনাম জুবলী আহি আছে তেখেতসকল আমি নিজে যাম আমাৰ পলিটিকেল ফিল্ডৰ কেইজনো আহিছে তেখেতসকল আমাৰ লগত ৰিলেটেড আছে কিবা নহয় কিবা প্ৰসংগত আৰু সেয়ে আমি আটাইবোৰক লগ পাই সঁচাই ভাল লাগিছে আমাৰ আৰু মানে এই মানে এই একবছৰীয়া যিটো হেৰি হ'ব কাৰ্যসূচী থাকিব আমাৰ এবছৰ ধৰি চলিব এই কাৰ্যসূচীটো আজি নিজকে সৌভাগ্যৱান বুলি ভাবিছোঁ এইটো অনুষ্ঠানত উপস্থিত থাকি বিশেষকৈ সঁচাকেই ভাল এটা অনুষ্ঠান কাৰণ 75 ইয়েৰ্ছ হৈ গৈছে যিহেতু আৰু এখন কলেজৰ পৰা দেখিছোঁ বহুত উন্নত হৈছে আৰু বহুত এখেতলোক আছে হয় ছিনিয়ৰ বহুত ওলাই গৈছে আৰু মই ভাবোঁ তেখেতলোকে ভৱিষ্যতে বহুত আগবঢ়াই নিব আমাৰ অসমখনক ND24 লাইভ কনচাৰ্ট 2022 24 ডিচেম্বৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ বিয়লি 3 বজাৰ পৰা নন ষ্টপ কালেক্ট ইয়'ৰ পাছেজ নাও